চঞ্চনি তোর লড়াক সম্ভালিবি মোর লড়াক অকরা পাই ঠগি ঠগি খাব বিচাৰিছে তই তোর নিজৰ লড়াক সম্ভালিবি লড়া ভাল হোৱাতে লোকৰ বাইদে হেয়াল চৰিবলৈ নাহে নহয় তোর নিজক সম্ভাল লড়াক লোক মোর ছোৱালী দৰাৰ অভাৱ বুলি ভাবিছ নেকি ডক্টৰ ইঞ্জিনিয়াৰ লাগি আছে তোর লেখেহে ফকুটা দিলে নকলেও হব এ আৰু লাগক।